YouTube channel সকলোকে স্বাগতম জনাইছো অন্য এটা ভিডিও লৈ আজি মই হাজি কাছে ইমান ৰেডি হৈ পেলাই কোত যাম বাৰু গম পাইছেনে থাম্বনেল দেখি চাগে গমে পাইছে আজি মই বৰদোৱা যাম আৰু যেহেতু কি শংকৰদেৱৰ তিথি হয় সো বৰদোৱাত সেৱা কৰি আহো বুলি ভাবিছো আৰু মই আৰু মোৰ লগৰ এজনী যাম তো আপোনালোককো দেখাও বুলি ভাবিলো তাত গৈ কি কৰো আৰু ভিতৰত সোমাই কেনেকৈ কি কৰা হয় হেখিনিও দেখাম তো আপোনালোকে ভিডিওটো চাই থাকিব তেন্তে বলক ভিডিওটো স্টাৰ্ট কৰো বৰদোৱালে বুলি আমাৰ যাত্ৰা আৰম্ভ কৰিলো আৰু মই আৰু মোৰ বেষ্ট ফ্ৰেণ্ড আমি দুইজনীয়ে টেম্পুত গৈ আছো আৰু তাত গৈ লগৰখিনিক লগ পাম আৰু এয়া আহি পালোহি আমি কীৰ্তন ঘৰৰ দুৱাৰ এইখন মেইন গেট নহয় আপোনালোকে ইচ্ছা কৰিলে মেইন গেট দি আহিব পাৰিব আৰু এইফালে হৈছে কীৰ্তন ঘৰ আৰু ইমান মানুহ দেখিয়ে ভাল লাগিছে আৰু এটো হৈছে কাউন্টাৰ য'ত আপোনালোকে যদি ইচ্ছা কৰে খৰাই দিবলৈ তেতিয়া হলে ইয়াতেই দিব পাৰিব গুটেখিনি বস্তু নাম ভাগিল আৰু এতিয়া আমি সেৱা কৰিবলৈ ৰখি আছো যেহেতুকে মানুহ বহুত বেছি এবাৰ হেকাৰণে ৰখিব লগা হৈছে অলপ সময় আৰু এইফালে হৈছে গঙা পাৰ আৰু এইগিটা ঘৰতে য'ত দূৰৰ যাত্ৰীসকল আহা হয় তেখেতসকলে ইয়াতে ৰান্ধি কৰি ভাত খাই কৰি দিনটো কটাই পেলাই ঘৰলৈ উভতে আৰু আপোনালোকে আহিলেও এবাৰ বৰদোৱা আহিবই বহুত ভাল লাগে গৈ পেলাই সিনাৰীটো চাওকচোন ইমান ধুনীয়া লাগিছে আৰু বহি সেইখন জেগাত বহিয়ে খুব ভাল লাগিলে আমি দুইজনী অলপ গঙা পাৰতে বহিলো যেহেতুকে খুব ধুনীয়া বতাহ দি আছিলে আৰু তাৰ পাছত ভাবিলো যে গঙা পাৰখন এপাক ঘূৰো বুলি আৰু সেই কাৰণে গঙা পাৰখন এপাক ঘূৰিছো আৰু বহুত মানুহক লগ পাইছো আৰু চিনাকি মানুহকো লগ পাইছো তাতে এক পাক ঘূৰিলো আৰু ঘূৰি বহুত বেছিয়ে ভাল লাগিছে আৰু বহুতো চিনাকি মানুহক লগ পাইছিলো আৰু এইফালে মোৰ লগৰ দুটাকো লগ পালো আৰু ই ফটোমি কৰি আছিলে অলপ সেইকাৰণে সবে হাঁহি আছিলে আৰু এইফালে নাম গাই আছিলে তো ভাবিলো অলপ ৰখি পেলাই চাই দিও চাই কৰি ঘৰলৈ একেবাৰে উলাই দিম হেল্ল' এভৰিৱান অথনি আহি পালোহি মানে 3টা মানে বাজিল পাওঁতে আৰু পোৱাৰ পিছত ফ্ৰেছ হৈ ললো তাৰ পাছত অলপ শুই উঠিলো এতিয়া সন্ধিয়া হৈ আছে আৰু ব্লগটো ইমানখিনিতে এণ্ড কৰোঁ বুলি ভাবিছো আৰু যদিহে আপোনালোকে চাই ভাল পালে ভিডিওটো তেতিয়াহ'লে প্লিজ লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু যোনে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু তেতিয়ালৈকে থ্যাংক ইউ বাই বাই